পাঠ কৰিবলৈ লৈছোঁ টুলিকা শইকীয়াৰ এটি গল্প, ধূসৰ আকাশ ধূসৰিত পৃথিৱী। আহিন মাহৰ জাৰ্জ নথকা এটি ফৰকাল আবেলি দহুবন কাটি কৰি থৈ মানুহবোৰ টিভিৰ ওচৰত বহিলগৈ। ময়ো ভনীজনীৰ ঘৰলৈ যোৱাৰ প্ৰগ্ৰামটো কেঞ্চেল কৰি দিলোঁ। নিষিদ্ধঘোষিত সংগঠনটোৰ শীৰ্ষ নেতাজনক কিছু সময়ৰ পাছতে আদালতত হাজিৰ কৰাব। ইমান দিনে কেৱল নামহে শুনি থকা নেতাজনক সকলোৰে টিভিৰ পৰ্দাত এবাৰ চোৱাৰ হেঁপাহ। সংগঠনটোৰ নামকে শুনিব নোখোজা ককাইদেউজনো নিৰ্বিকাৰ হৈ বহি আছিল। আদালতৰ চৌপাশে অভূতপূৰ্ব পৰিৱেশ, জনসমুদ্ৰৰ স্বতঃস্ফূৰ্ত সমৰ্থনৰ মাজেৰে নেতাজনে হিৰোৰ দৰে বিপ্লৱৰ জয়গান গাই আদালতত প্ৰৱেশ কৰিলে। মনটো গধুৰ গধুৰ লাগিল। এনেও গাঁৱলৈ আহিলে মনটো কিবা উদাস উদাস লাগে। এসময়ত বুকুৰ আপোন যেন লগা নৈখনে ভয়ংকৰ ৰূপ লৈ কেইবাঘৰো মানুহ শোচন কৰিলে। সহজ সৰল গ্ৰাম্য চহা জীৱন এতিয়া স্মৃতি। ক্ৰমান্বয়ে ব্যক্তিকেন্দ্ৰিক হৈ অহা গাঁৱৰ জীৱনত আগৰ প্ৰাণ নাই। বিনা প্ৰয়োজনত ইঘৰ সিঘৰ কৰাৰ নিয়মটো প্ৰায় উঠিল। চিনাকি মুখবোৰ এখন দুখনকৈ নোহোৱা হৈ আহিছে। নাহিলে নোহোৱাতহে গাঁৱলৈ অহা হয়। অলপতে বিয়া হৈ যোৱা খোলশালীজনী বিয়াৰ পাছত প্ৰথমবাৰৰ বাবে মাকৰ ঘৰলৈ দুদিনমান থকাকৈ আহিছে। বাবলুৰ তিনিদিনীয়া বন্ধৰ সুবিধাটো লৈ মিতালীয়ে ভনীয়েকৰ সৈতে দিনকেইটা একেলগে কটাওঁ বুলি মাকৰ ঘৰলৈ যাবলৈ ওলাল। মইনো বন্ধৰ দিনকেইটা পুৰণি ঘৰখনতে নকটাওঁগৈ কিয় বুলি কালিয়েই গুচি আহিলোঁ। শহুৰৰ ঘৰত এদিনতকৈ বেছিকৈ থাকিবলৈ মই বেয়া পাওঁ। অকলে অকলে তিনিদিনকৈ ঘৰত সোমাই থকাও সহজ কথা নহয়। এই সময়ত সজাল ধৰা ৰোৱাবোৰে গ্ৰাহক সেউজীয়া ৰং লয়। পাতল কুঁৱলীৰ আৱৰণৰ সৈতে আহিনৰ পুৱা দেখা পোৱা সেউজীয়া পথাৰখনৰ প্ৰতি মোৰ বিশেষ দুৰ্বলতা আছে। ৰান্ধনি বেলিৰ শেষ পোহৰতে অপৰূপ ৰূপ লয় এই পথাৰে। এইবাৰচোন আহিনতে পথাৰে সোণালী আভৰণ পিন্ধাৰ আয়োজন চলাইছে। গাঁৱলৈ অহা দ্ৰুত পৰিৱৰ্তনে এইবাৰ মোৰ মনটো বাৰুকৈ জোকাৰি গৈছে। ৰাস্তা ঘাটৰ সুবিধা নথকা এই গাঁওখনত থাকিও পৃথিৱীখন দিনক দিনে ওচৰ চাপি অহাৰ উমান পোৱা যায়। নিজৰ ঘৰৰ পিৰালি চুকতে পাতি লোৱা মালিকাইৰ সৰু দোকানখনতো পোৱা যায় দুটকীয়া শ্বেম্পুৰ পেকেটৰ পৰা পাঁচটকীয়া ফেয়াৰনেছ ক্ৰীমৰ পেকেটলৈকে, বতাহৰ সৈতে আলুৰ ভজাৰ পেকেটৰ পৰা মোবাইলৰ ৰিচাৰ্জ কাৰ্ডলৈকে। এৰা হাত মেলিলেই পোৱা যায় হাত সাগৰৰ সিপাৰৰ মানি। প্ৰত্যেকৰ হাতে হাতে মোবাইল ফোন। এই জকাই চুকীয়া গাঁওখনৰ মানুহেও পেইড চেনেল চায়। মোক আটাইতকৈ বেছিকৈ আচৰিত কৰিছে গাঁওখনত থকা ডেকা ল'ৰাৰ হিচাপটোৱে। নগৰমুখী প্ৰৱণতাৰ বাবে পৰাসকলে চাকৰি কৰিবলৈ বা ব্যৱসায় কৰিবলৈ গাঁও এৰি নগৰলৈ গুচি গৈছে। তাতকৈ বেছি ল'ৰা ৰাজ্যৰ বাহিৰলৈ গৈছে কোম্পানীৰ সাধাৰণ হ'লেও কাম এটা বিচাৰি। প্ৰতিটো চুবুৰীৰ পৰা এটাকৈ হ'লেও ল'ৰাই সন্ত্ৰাসবাদী সংগঠনত যোগ দিছিল। সিহঁতৰ বেছিভাগৰে ইতিমধ্যে মৃত্যু হৈছে। ৰতনৰ মুখখন মনত পৰি মোৰ মনটো ধৰফৰাই উঠিল। তাৰ মাজতো গাঁৱতে ৰৈ যোৱা ল'ৰাকেইটা যেন হতাশ আৰু ক্ষুব্ধ, আচৰণত ক্ষয়ংকৰী বিশ্বাসহীনতাৰ স্পষ্ট প্ৰকাশ। চেষ্টা কৰিও মই সিহঁতৰ মুখৰ পৰা বিশেষ কথা উলিয়াব নোৱাৰিলোঁ। নিজৰ ল'ৰাটো ডাঙৰ হৈ অহাৰ বাবেই হয়তো ল'ৰাহঁতৰ প্ৰতি মোৰ এনে আগ্ৰহ। কথাবোৰে মোৰ চিন্তাত পাকঘূৰণি খাই থাকিল। চেনিৰাম খুৰা, খৰ্গেশ্বৰ খুৰা আৰু পদ্মককাইদেউৰ উচ্চসিত মন্তব্য শুনি চোৰাঘৰতে মনে মনে বহি আছিলোঁ। ভতিজাটো আহি মোক ভানুপেহীয়ে মাতি পঠিওৱা বুলি কোৱাত আটাইকেইজন নীৰৱ হৈ পৰিল। ভানুপেহী মোৰ বাল্যবন্ধু ৰতনৰ মাক। ৰতন সৰু হৈ থাকোঁতেই বিধৱা হোৱা পেহীয়ে পিতাকে দি থৈ যোৱা ভেটিটো আৰু খেতিৰ মাটি এবিঘাকে সম্বল কৰি ৰতন আৰু ৰতনৰ বায়েকক ডাঙৰ দীঘল কৰিলে। অতি মেধাৱী ছাত্ৰ ৰতনে
টিউশন কৰি বজাৰত ইটো সিটো বিক্ৰী কৰি পঢ়াৰ খৰচ উলিয়াইছিল। শিক্ষাত্ৰী ৰতনে মেট্ৰিক পাছ কৰাৰ দিনা পেহীৰ ঘৰলৈ মানুহৰ সুত বৈছিল। কোনো কোনো শুভাকাংক্ষীয়ে হাতত তুলি দিয়া টকাকেইটা আৰু সহায় কৰিম বুলি দিয়া প্ৰতিশ্ৰুতিৰ ওপৰত ভৰসা কৰি ৰতনো মোৰ লগতে কটনত পঢ়িবলৈ গৈছিল। কিন্তু পইচাৰ অভাৱত এদিন সি মোক নজনোৱাকৈ উভতি আহিল। গাঁৱলৈ ঘূৰি আহি সি অধ্যয়ন চক্ৰ আৰু নাট্যগোষ্ঠী এটা গঠন কৰি সামাজিক কাম কাজতো জড়িত হৈ পৰিল। ইতিমধ্যে কাকত আলোচনীত তাৰ কবিতা প্ৰকাশ পাইছিল। ছবি অঁকাত সৰুৰে পৰা হাত আছিল তাৰ। কিবা উপলক্ষ্যত বা হৃদয়ৰ তাৰণাতে মাজে মাজে সি একোখন ছবি আঁকিছিল। আমি তাক যোগাবলৈকে কৈছিলোঁ, ইমানবোৰ ধুনীয়া ধুনীয়া বস্তু থাকোঁতে তই আঁকিবলৈ বিচাৰি পাৱ ডাষ্টবিন খুচৰি থকা আধা নঙঠা ল'ৰাটো, খহনীয়াই খেতিৰ মাটি কাঢ়িনীয়া মানুহটো আঁকিব নোৱাৰ ধুনীয়া ছোৱালী এজনী? সত্যক অস্বীকাৰ কৰি সৌন্দৰ্যৰ সাধনা তাৰ বাবে অসম্ভৱ বুলি কৈছিল সি। নিজৰ ভৱিষ্যত গঢ়াৰ চিন্তাত মগ্ন হৈ থকাৰ বাবে হয়তো তাৰ কথা বুজিবলৈ চেষ্টাই কৰা নাছিলোঁ। হোষ্টেলত থাকোঁতে সি অঁকা কাঁইটৰ মাজেৰে বালিৰ ওপৰেদি দূৰৰ সেউজীয়া পথাৰ এখনৰ ফালে গৈ থকা ছোৱালীজনীৰ ছবিখন কিবা এটা টানত আজিও থৈ দিছোঁ। সি ৰতনক এদিন মাজনিশা পখৰা পোছাক পিন্ধা মিলিটেৰীয়ে মুখত কাপোৰ বান্ধি শোৱাৰ পৰা উঠাই লৈ গ'ল। পাছদিনা বাতৰি কাকতত খবৰ ওলাল দুধৰ্ষ উগ্ৰপন্থী গ্ৰেপ্তাৰ হোৱা বুলি। তিনিমাহৰ পাছত অচিনাকি ল'ৰা এটাৰ পৰাহে পেহীয়ে ৰতনৰ জামিন হোৱাৰ খবৰটো পালে। ৰতন আৰু ঘৰমুৱা নহ'ল। তাৰ পাছত যে কিমান ঘটনাৰ সাক্ষী হৈ থাকিল ভানুপেহী। ৰূপে গুণে লেখত ল'বলগীয়া জীয়েক তৰাৰ বিয়াখন ভাগিল। তিনিটা ল'ৰা ছোৱালীৰে বাপেকি আদহীয়া মানুহটোৱে ঘৈণীয়েক মৰাৰ পাছত তৰা বাইদেউক বিয়া পাতিবলৈ বিচৰাত পেহী ৰক্ষা পৰিল। মানুহৰ মুখত এবাৰ চোৱা যোৱা বুলি ওলোৱাৰ পাছত কি আৰু পাছ বিচাৰ কৰিব? মই জানো পেহীয়ে কি সুধিব, গ্ৰেপ্তাৰ হোৱা নেতাই কি কৈছে বা সংগঠনটোৰ আটাইবোৰকে গ্ৰেপ্তাৰ কৰিছে নেকি। এনেই পেহীয়ে মানুহৰ মুখৰ কথাত বিশ্বাস নকৰে, অথবা বাতৰি কাগজত ওলোৱা কথাও বিশ্বাস নকৰে। এবাৰ বাতৰিত ওলাল ৰতনৰ মৃত্যু হোৱা বুলি। চুবুৰীয়াই ঘৰতে বাতৰি কাগজ আনি পেহীক দেখুৱালে। অত্যুৎসাহী দুজনমানে শ্ৰাদ্ধৰো আয়োজন কৰিলে। শ্ৰাদ্ধৰ তিনিদিনৰ পাছতে অচিনাকি ল'ৰা এজন আহি পেহীক ৰে'লত তুলি লৈ গ'ল কলিকতালৈ। গুলী লাগি গেলি যোৱা সোঁহাতখনৰ চিকিৎসা কৰাবলৈ ৰতনক ৰখা হৈছিল তাত। বৰ্ডাৰৰ পৰা কেম্পলৈ খোৱাবস্তু আনিবলৈ যাওঁতে দুটাকৈ গুলী লাগিছিল ৰতনৰ হাতত। লগৰটো কোনোমতে পলাল, সি পৰি থাকিল তেনেকৈয়ে। বহুত বিচাৰ খোচাৰ কৰিও নোপোৱাৰ বাবে তিনিদিনৰ পাছত ৰতনক দলৰ ফালৰ পৰা শ্বহীদ ঘোষণা কৰা হ'ল। কিন্তু তাৰ দুদিনৰ পাছতে অপ্ৰত্যাশিতভাৱে সতীৰ্থ দুজনে মুমূৰ্ষ অৱস্থাত ৰতনক উদ্ধাৰ কৰিলে। ইতিমধ্যে তাৰ গুলী লাগি থকা সৰকা হোৱা হাতখনত পোক লাগিছিল। শিবিৰৰ চিকিৎসাই কামত নিদিয়াত ৰতনক হস্পিটেললৈ পঠিয়াই দিয়া হৈছিল। পাছত পেহীৰ মুখেৰেই শুনিছিলোঁ কেনেকৈ সি বাওঁহাতখনেৰে মাকৰ ডিঙিত ধৰি সৰু ল'ৰা এটাৰ দৰে ভেকুৰি ভেকুৰি কান্দিছিল। হাতখন কাটি পেলোৱাৰ বাহিৰে অন্য উপায় নাছিল। সি হেনো আগৰ দৰে বন্দুকটো ধৰিব নোৱাৰিব বুলিহে দুখ কৰিছিল। অথচ পেহীয়ে আজিও সি ঘূৰি আহি বিচাৰিব বুলি সামৰি থৈছে ব্যৱহাৰৰ অনুপযোগী হৈ পৰা কাগজ কলম ৰং ব্ৰাছ তাৰ প্ৰতিটো বস্তু। হস্পিটেলৰ পৰা হাবিলৈকে ঘূৰি গৈছিল সি। পেহীয়েও শ্বহীদ হোৱা পুতেকক জীৱন্তে লগ পোৱা বিৰল অনুভূতি বুকুত বান্ধি ঘৰ পালেহি। সেই সময়ত সংগঠন বিৰোধী অভিযান শিথিল হৈ পৰিছিল। নিৰ্বাচনলৈ বেছিদিন নাছিল তেতিয়া। এনেবোৰ বিষয়ত মন্তব্য দি আড্ডা জমাবলৈ কিমান সহজ। কিন্তু যেতিয়া ভানুপেহীয়ে সোধে এইবাৰ চৰকাৰৰ সৈতে আলোচনাটো হ'বগৈনে, মুখৰ মাত হেৰায়। ৰতনৰ সমস্ত ত্যাগ অথলে যোৱা বুলি ক'ব পাৰিনে পেহীক?
আকস্মিকভাৱে সি এটা ৰাতি মোৰ ভাড়াঘৰতো কটাইছিল। ছয় সাত বছৰৰ আগৰ কথা সেয়া। চিনিব নোৱাৰাকৈ সলনি হৈ গৈছিল তাৰ চেহেৰা। গম্ভীৰ চকুহাল, হতাশা আৰু নিষ্ঠুৰতাই গ্ৰাস কৰি আনিছিল। ৰতনৰ নিষ্ঠাত সন্দেহ কৰিবলগীয়া নাছিল। সিহঁতৰ দাবীৰ প্ৰাসংগিকতাক স্বীকাৰ কৰিও সিহঁতৰ পথক শুদ্ধ বুলি মানি ল'ব পৰা নাছিলোঁ। কি কথা পাতিছিলোঁ সিদিনা তাৰ সৈতে? আহ, প্ৰতিটো কথাই দেখোন মনত আছে। আইনাত চাইছনে নিজৰ মুখখন? বাদ দে এইবোৰ, একো নহয়গৈ। বুলেট কামুৰি শপত লোৱাৰ দিনাই এই শৰীৰৰ মৃত্যু হোৱা বুলি ধৰি লৈছোঁ। নিজৰ কথা ভাবি ঘূৰি অহাৰ প্ৰশ্নই নুঠে। কাৰ কথা ভাবি এনেকৈ জীৱন পাঠ কৰিছ? সকলোৱে নিজৰ কথা ভাবে, নিজৰ সুখ শান্তি, নাম যশ টকা পইচা। কাৰ কাৰণে তিল তিলকৈ নিজকে শেষ কৰিছ? তহঁতৰ জাত এৰাবোৰক দেখিলে মানুহৰ উকালি আহিব খোজে। হয়, বাঘা বাঘা বিপ্লৱীয়ে শত্ৰুৰ জালত ভৰি দিলে। ৰাতিটোৰ ভিতৰতে আমাৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰিব পৰা হ'ল। নিকৃষ্ট স্বাৰ্থত শত্ৰুৰ হাত শক্তিশালী কৰিব পৰাবোৰকহে দেখিছ তহঁতে। কিন্তু আমাৰ চকুৰ আগতে কতজনে আদৰ্শৰ খাতিৰত দৃঢ়তাৰে মৃত্যুক সাৱটি ল'লে? প্ৰাণৰ মোহত মৃত সতীৰ্থক বিশ্বাসঘাতকতা কৰিব নোৱাৰোঁ। পেহীও হেনোতাক কৈছিল, পাপ, মহাপাপ, কি পাবি নৰহত্যাৰ দৰে মহাপাপ কৰি? ভগৱান আছে, নিজৰ নিজৰ কপাল একোখন আছে, কি কৰিব পাৰোঁ তোৰ মোৰ দৰে সামান্য মানুহে? পেহীক কৈছিল সি, তোৰ দৰে শোষণ আৰু বঞ্চনাৰ স্বৰূপ চিনিব নোৱাৰা মানুহবোৰৰ বাবে নিজকে উৎসৰ্গা কৰিছোঁ। সকলো মানুহে যদি শোষণ আৰু বঞ্চনাৰ স্বৰূপ বুজিব পাৰিলেহেঁতেন, সকলো কথাৰ বাবে কপাল আৰু ভগৱানক দোষী নাথাকি নিজৰ শত্ৰুক চিনিব পাৰিলেহেঁতেন, আমি এনেকৈ জীৱনক তুচ্ছ কৰিব নালাগিলহেঁতেন। পেহীয়ে যেন তাৰ কথাবোৰ বুজিও কিবা এটা নুবুজিছিল, নে নুবুজিও কিবা এটা বুজিছিল? ভগৱানক মানিব নোখোজা ল'ৰাটোৰ হৈ সকলো সময়তে ভগৱানক প্ৰাৰ্থনা কৰিছিল। এতিয়া পেহীয়ে প্ৰতিটো কথাৰ বাবে কণাগোসাঁইকে জগৰীয়া কৰি বেছিখিনি সময় বকি থাকে। কিছু সংকোচেৰে পেহীৰ ঘৰ পালোঁগৈ। ঘৰ মানে জৰা জীৰ্ণ জুপুৰি এটা, ভিতৰখন দিনতে এন্ধাৰ। তাতে কানিমুনি সময়, বহিবলৈ মোক চোতালতে পীৰা এখন দিলে। বেতৰ মূঢ়াটো ভাগিল চাগৈ। পেহীৰ দেহা দিনক দিনে পৰি আহিছে। ফাটি যোৱা মলিয়ন পোচাকে প্ৰকট কৰি তুলিছে পেহীৰ জীৰ্ণ শীৰ্ণ বৃদ্ধ শৰীৰ। এই বয়সত অকলশৰীয়া জীৱন কিমান যন্ত্ৰণাদায়ক হ'ব পাৰে অনুমান কৰিব পাৰোঁ। থৰক বৰক খোজেৰে পেহীয়ে তামোলৰ বঁটাটো আনি মোৰ সন্মুখত থলে। মই তামোল নাখাওঁ বুলি জানে পেহীয়ে। সুদা মুখেৰে আলহীক পহুৱাই থ'বলৈ হয়তো পেহীৰ সংস্কাৰে নিদিয়ে। কালি ভাতৰ পাতত ওলাইছিল পেহীৰ কথা। গাঁওখনত এতিয়া দেখ দেখকৈ দুটা শ্ৰেণী, দৰিদ্ৰতাৰ প্ৰমাণ পত্ৰ থকা আৰু নথকা। পেহীৰো আছে তেনে এখন প্ৰমাণ পত্ৰ। সেই প্ৰমাণ পত্ৰৰ সুবিধা আদায় কৰাৰ আশাতে বোলে মাজে মাজে পেহীক সহায় কৰিবলৈ মানুহৰ হেতা ওপৰা লাগে। পেহী বিৰক্ত হয়, পৰাপক্ষত কাকো খাতিৰ নকৰাকৈ চলিবলৈ চেষ্টা কৰে। পেহীৰ মুখখন অস্বাভাৱিকভাৱে শান্ত। পৰিৱেশটো লঘু কৰিবলৈকে জীয়েক তৰা বাইদেউৰ কথা উলিয়ালোঁ। পেহীয়ে একো নামাতিলে। কিছু সময় মনে মনে থাকি লাহেকৈ সুধিলে, কচোন কি বুজিছ? ৰতনৰ প্ৰতি থকা মোৰ আন্তৰিকতাখিনি জানে বাবেই হয়তো পেহীয়ে মোৰ কথাক গুৰুত্ব দিয়ে। পেহীৰ অন্তৰত আঘাত নলগাকৈ ক'ব পৰাখিনি ক'লোঁ। ৰতনৰ খবৰ এটা পালে শান্তিৰে যমৰ ওচৰলৈ যাব পাৰিলোহেঁতেন। মই চেষ্টা কৰিম পেহী। কথাষাৰে পেহীক আশ্বস্ত কৰিব পাৰিলেনে নাই পেহীৰ মুখখনলৈ চাই বুজিব নোৱাৰিলোঁ। মই পেহীৰ ঘৰৰ পৰা উভতি আহোঁতে আকাশত দিগন্ত প্ৰসাৰী শুকুলা ডাৱৰৰ পোহাৰ। এই আকাশলৈ চায়ো মনটো মুকলি নহ'ল। বাবলুৰ মুখখন মনলৈ আহিল। কাইলৈ পুৱাতে যাবগৈ লাগিব। টিভিৰ পৰ্দাত নেতাক দেখিলেই পেহীলৈ মনত পৰা হ'ল। পুতেকক এবাৰ দেখি অহাৰ পাছত সি এদিন ঘৰলৈ ঘূৰি আহিব বুলি পেহীৰ দৃঢ় বিশ্বাস হৈছিল। সি বিশ্বাসেই আছিল পেহীৰ জীৱনী শক্তি। মানুহে সংগঠন সম্পৰ্কে কৰা আলোচনাবোৰ পেহীয়ে মন দি শুনে।
আৰু বুজি পাইছে চৰকাৰে এদিন সেৱমানি ল'ৰাহঁতক মাতি আনিব। কেতিয়াবা আন্ধাৰত গা ঢাকি সংগঠনৰ ল'ৰা একোটা আহি পেহীয়ে সিহঁতকে ভাতৰ কাঁহীখন আগবঢ়াই দি পুতেকক এসাঁজ খুওৱাৰ সমান তৃপ্তি পায়। এবাৰ এটাই পেহীৰ হাতত ৰতনে লিখা সৰু চিঠি এখন দি গৈছিল। আখৰ চিনি নোপোৱা পেহীয়ে বাৰে বাৰে চিঠিখন চুই চাই চকুৰ পানীয়ে আখৰ ধুই নিয়ে। মাঘ বিহু এটাত পেহীক মাত লগাবলৈ যাওঁতে ঘৰৰ চুক এটাত গোঁসাই সেৱা কৰিবলৈ পাতি লোৱা থাপনাখনৰ তলৰ পৰা পঢ়িব নোৱাৰাকৈ বিবৰ্ণ হৈ পৰা চিঠিখন উলিয়াই আনি দেখুৱাইছিল। পেহীয়ে পুতেকৰ দৰে আদৰ কৰি ঘৰত ঠাই দিয়া বিপ্লৱী ল'ৰা এটাই মিলিটেৰীৰ সৈতে সংগঠনৰ ল'ৰা বিচাৰি পেহীৰ ঘৰতো সোমাইছিলগৈ। তাৰ পাছত পেহীয়ে মুখত পানী এটোপাও নিদিয়াকৈ দুদিন ধৰি জুপুকা মাৰি বহি থকাৰ কথাও মাৰ মুখত শুনিছিলোঁ। এদিন পেহীৰ সমস্ত আশাত চেঁচা পানী ঢালি দি সেই অঘটনটো ঘটিছিল। সিহঁতে কেম্প কৰি থকা দেশখনৰ শাসক পক্ষই চৰম বিশ্বাসঘাতকতা কৰি সকলো সদস্যকে জীৱিত অথবা মৃত অৱস্থাত ভাৰত কটাই দিছিল। সদস্যসকলৰ নামৰ তালিকাও প্ৰচাৰ মাধ্যমত প্ৰকাশ কৰা হ'ল, কিন্তু জীৱিত অথবা মৃত কোনোখন তালিকাতে ৰতনৰ নাম নাছিল। অথচ ধৃত সদস্যসকলে সন্ধানহীন আন এজন সদস্যৰ লগতে ৰতনো সেই সময়ত তেওঁলোকৰ সৈতে কেম্পত আছিল বুলি দৃঢ়তাৰে ক'লে। এখন হাতেৰেই ৰতন তাৰ পৰা পলাই যাবলৈ সক্ষম হোৱা বুলি পেহীৰ বাহিৰে আনে ভাবিবলৈ টান পালে। তাৰ পাছত ৰতনৰ কোনো সংসূত্ৰ আজিলৈকে ওলোৱা নাই। তথাপি পেহীয়ে ৰতন গৈ কোনোবা দেশত আছেগৈ বুলি ভাবে। সিহঁতৰ আচল লিডাৰকেইটা বেলেগ এখন দেশত থাকে বুলি জানে পেহীয়ে। হঠাৎ ৰতন নহ'লেও ৰতনৰ খবৰ জনা কোনোবা ওলাবহি পাৰে বুলিয়েই পেহী জীয়েকৰ ঘৰতো এৰাতি থকাকৈ নাযায়। শেষত বুজাবুজিৰ চুক্তিত সেইখন দেখিও সংগঠনটোক উৎখাত কৰিবলৈ সিদ্ধান্ত ল'লে। এদিন শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰা সংগঠনটোৰ আজিৰ এই অস্তিত্বৰ সংকট। তথাপি নিজৰ যৌৱন সংগঠনটোৰ নামত উৎসৰ্গা কৰা নেতাজনৰ প্ৰত্যাৱৰ্তনে মানুহক আৱেগিক কৰি তুলিলে। আদৰ অভ্যৰ্থনাৰে যেন তেওঁক উচতাই দিব আৰু দুজন নেতা তেওঁৰ লগ লাগিল। মুক্ত মনেৰে নেতাসকলে মাঘৰ বিহুত মেজিৰ জুইৰতাপ ল'লে। পেহীয়ে আমাৰ ঘৰৰ ফোনটোৰ পৰাই মোক সুধিলে, ই লগৰবোৰক হাবিত এনেকৈ এৰি কেনেকৈ গামোচা পিন্ধি ফুৰিছে দেখিছ? হাবিত থকাটোৱে কৈছে মুক্তিৰ কথা, ই কৈছে ৰাজপাটৰ কথা, বুজিছনে কিবা? পেহীয়েও টিভিত চাইছে এইবোৰ। পেহীক ইচ্ছা কৰিয়ে নক'লো দলটো দুভাগ হোৱা বুলি। আহিব পেহী, সিহঁতো আহিব। কিয় জানো ৰতনৰ নামটো মই উচ্চাৰণ কৰিব নোৱাৰিলোঁ। ইমানদিনে জনগণৰ স্বাৰ্থত জনগণৰ পৰা বিচ্ছিন্ন হৈ থকা নেতাই এইবাৰ জনমুখী হ'বলৈ মন মেলিলে। ৰাইজৰ মন বুজিবলৈ ইখন ঠাইৰ পৰা সিখন ঠাইলৈ ঢপলিয়াই ফুৰিলে। ইমানদিনে নিজৰ মতেই মত বুলি কৈ অহা নেতাই এতিয়া ৰাইজৰ মতেই মত বুলি কোৱাত ৰাইজেও শুনি ভাল পালে। আনকি জনমুখী নেতাক জনতাৰ মাজলৈ লৈ যাবলৈ এখন কমিটিও গঠন কৰা হ'ল। সেই কমিটিৰ এজন সদস্য মোৰ গাঁৱৰে প্ৰতিষ্ঠিত সমাজকৰ্মী দুলাল দাদা। মোৰ গাঁৱত আয়োজন কৰা জনসমাৱেশলৈ মোৰ নামতো নিমন্ত্ৰণী পত্ৰ আহিল। ৰাজহুৱাভাৱেই হওক বা ব্যক্তিগতভাৱেই হওক, কোনোবাই বিচাৰিলে পৰাপক্ষত মই নিজৰ গাঁওখনলৈ নোযোৱাকৈ নাথাকোঁ। তাতে সেইদিনা দেওবাৰ। যিমানে গাঁওখনৰ ওচৰ চাপিলোঁ সিমানে মনটো উদং উদং লাগিল। পথাৰখনত শুকান নৰা মহতীয়াই ল'ৰাকেইটামানে ক্ৰিকেট খেলি আছিল। সিহঁতৰ বয়সত আমিও ফুটবল খেলি এনেদৰেই মতলীয়া হৈছিলোঁ। কলেজলৈ গৈহে প্ৰথম ক্ৰিকেট খেলিবলৈ পাইছিলোঁ। খেলাত কেঁচা আছিল ৰতন, কাচিতহে তাৰ ভৰিত বল লাগিছিল। আৰু আমাৰ লগৰ আটাইতকৈ ভাল খেলুৱৈ হৰেণ, হেনাৰ হাতত ঘূনীয়া হৈ সি এতিয়া ভালকৈ খোজকে কাঢ়িব নোৱাৰা হ'ল। পাত নোহোৱা শিমলু আৰু মদাৰৰ গছবোৰত কেৱল তেজ ৰঙা ফুল। চোকা ৰ'দ, ধূলিময় বতাহ আৰু শিমলু মদাৰৰ ৰঙা ৰঙা ফুল।
ফাগুনৰ এই নিজস্ব ৰং দেখি আজি আৰু কোনো গীত বা কবিতাৰ পংক্তি মোৰ মনলৈ নাহিল। এই ৰঙে যেন জুই হৈ শুহি নিব খুজিলে মনৰ সমস্ত ৰং। পেহীৰ ঘৰৰ সমুখেই সভাথলীলৈ যোৱা বাট থিয়ৈ থিয়ৈ পেহীক মা দেখাৰ লগাওঁ বুলি সোমালোঁ। পেহীক কিবা এটা বেলেগ বেলেগ লাগিল আজি। মোৰ চকুলৈ চাই ধীৰ কিন্তু দৃঢ় মাতেৰে পেহীয়ে ক'লে, এইজন ছাৰৰ কথাকে ৰতনে হস্পিটেলত থাকোঁতে বাৰে বাৰে কৈছিল। গাঁও পালেহি যেতিয়া ৰতনৰ ঘৰত নুসুমোৱাকৈ নাযায় মানুহটো। আজি মই নিজ মুখেৰে সুধিম তাক। পেহীৰ মুখৰ ৰেখাবোৰেও যেন কথা ক'ব। নিমন্ত্ৰিত সকলোৱে ক'ব লগাখিনি ক'লে। সভাৰ মধ্যমণি চৰকাৰে সূচী কৰি লোৱা সংগঠনৰ নেতাই কৃতকৰ্মৰ বাবে ক্ষমা বিচাৰি জনগণৰ প্ৰতি দায়বদ্ধতাৰ কথা বাৰে বাৰে দোহাৰিলে। নেতাৰ দুচকুৰে সৰি পৰা দুটুপাল চকুলোৱে সকলোৰে বুকুৰ মাটি কোমলাই পেলালে। হাত চাপৰিৰ জাউৰিৰ বাবেই হওক বা ডিঙিত পিন্ধা গামোচাৰ ভৰতেই হওক, নেতাই ইতিমধ্যে শ্বহীদ হোৱা অথবা হাবিতে থাকি অহা সতীৰ্থসকলক মনত পেলাব নোৱাৰিলে। মোৰ চকুৰ আগতে বিলাসী গাড়ীৰে ৰাস্তাৰ ধূলি উৰুৱাই নেতা গুচি গ'ল। পেহীৰ সৈতে মুখামুখি হোৱাৰ ভয়ত ময়ো বেলেগ এটা ৰাস্তাৰে নগৰলৈ ঘূৰিলোঁ।